পিছে মই তোমাক চৰি আৰু থেংক ইউ ক'বলৈহে আহিছিলোঁ। চৰিটো বাৰু ঠিক আছে, থেংক ইউ কিয়? মোৰ নতুন পৃথিৱীখনক চিনাকি কৰাই দিয়াৰ কাৰণে। নিফি, ইউ ন' what? তোমাক লগ নোপোৱা হ'লে মই নিজে কি জীৱনটোত কি বিচাৰিছোঁ একোকে গম নাপালোহেঁতেন। ইমান বছৰে মই ভাবিছিলোঁ যে ভাল পোৱা মানে অকল ছেক্ৰিফাইচ, ইজনে আনজনক হেৰুৱাৰ ভয়। কিন্তু ভাল পোৱা তেনেকুৱা নহয়। ভাল পোৱা মই ভবাতকৈও ধুনীয়া। ইউ টট মি হাউ টু লাভ মাই চেল্ফ, নিভি। যি কাৰোবাক নিজক ভাল পাবলৈ শিকায় তাৰ ভাল পোৱা কেতিয়াও মিছা হ'ব নোৱাৰে। মোক সুখী কৰিবলৈ তোমাতকৈ পাৰফেক্ট আৰু কোনো হ'ব নোৱাৰে। ইমান বছৰে মোৰ প্ৰাপ্তিৰ মাজৰ অপ্ৰাপ্তিবোৰ অকল তুমি বুজিলা। আই লাভ ইউ। চাবি কি তহঁতি চাইলেণ্ট গাৰ্ল বুলি জোকাই